নমস্কাৰ সকলোলৈকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি বিশেষভাৱে যিসকল চাকৰি প্ৰাৰ্থী তেওঁলোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছোঁ। যিহেতু ভাৰতীয় ডাক সেৱা বিভাগত 21,413টা পদৰ বাবে অনলাইন আৰম্ভ হৈছে। এই GDS পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে 10 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 3/3/2025 অৰ্থাৎ 3 মাৰ্চলৈকে লাষ্ট ডেট আছে। দশম শ্ৰেণী উত্তীৰ্ণ সকলোৱে এই গ্ৰামীণ ডাক সেৱকৰ পদৰ বাবে আবেদন কৰিব পাৰিব। ইয়াত কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত নহয় বা কোনো ধৰণৰ ইণ্টাৰভিউ নহয়। দশম শ্ৰেণীত পোৱা মাৰ্কছৰ ভিত্তিতে ইয়াত ছিলেকশ্যন কৰা হয়। দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ লগতে কম্পিউটাৰ নলেজ যিসকলৰ আছে, লগতে যিসকলে লোকেল লেংগুৱেজৰ ওপৰত সবিশেষ তথ্য জানে বা যিসকলৰ লোকেল লেংগুৱেজৰ দক্ষতা আছে তেওঁলোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। যদি তোমালোকে আবেদন কৰিব বিচাৰিছা তেতিয়াহ'লে ইণ্ডিয়া পোষ্ট GDS অনলাইন বুলি গুগলত চাৰ্চ কৰিলেও তোমালোকে ৱেবছাইটটো পাই যাবা আৰু তোমালোকে তাত গৈ অনলাইন কৰিব পাৰিবা। যদি অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকে ন'টিফিকেশ্যনখন চাই ল'বা। ন'টিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। ইয়াত সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা। বিশেষকৈ যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে অনলাইন ষ্টাৰ্ট যিহেতু মই কৈছোঁৱেই যে অনলাইন ষ্টাৰ্ট হৈছে 10/2/2025 পৰা আৰু লাষ্ট ডেট হ'ল 3/3/2025। এই পোষ্টবিলাকত বিশেষকৈ পে'মেণ্টটো টাইম ৰিলেটেড কণ্টিনিউটি এলাউৱেঞ্চেছ বুলি কোৱা হয়। BPM সকলৰ TRCS স্লেবটো কেনেকুৱা চোৱা 12,000ৰ পৰা 29,380 টকা আৰু ABPM বা ডাক সেৱক তেওঁলোকৰ যিটো TRCS স্লেব হয় সেইটো 10,000 টকাৰ পৰা 24,470 টকা। যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে মিনিমাম এজটো 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 40 বছৰৰ ভিতৰত হ'ব লাগিব। ইয়াতে কিন্তু ৰিলেক্সেশ্যন থাকিব। চিডুল কাষ্টৰ 5 বছৰ থাকিব, OBC থাকিব 3 বছৰ, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ ৰিলেক্সেশ্যন নাই আৰু পাৰ্চন উইথ ডিজেবিলিটিজৰ 10 বছৰ, পাৰ্চন উইথ ডিজেবিলিটি PWD OBC 13 বছৰ আৰু ডিজেবিলিটিজ PWD প্লাছ SC ST 15 বছৰ থাকিব। কোৱালিফিকেশ্যন চোৱা এডুকেশ্যনেল কোৱালিফিকেশ্যন ফৰ এনগেজমেণ্ট অফ GDS ইন ছেকেণ্ডেৰী স্কুল এক্সামিনেশ্যন পাছ চাৰ্টিফিকেট অফ 10th standard উইথ passing marks in mathematics and English conducted by any recognized board of school education by the government of India, state governments, union territories, etc. মানে তোমালোক দশম শ্ৰেণী যদি উত্তীৰ্ণ হয় তেতিয়া তোমালোকে পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। এপ্লিকেণ্ট should have studied the local language at least up to 10th standard অৰ্থাৎ লোকেল লেংগুৱেজ যিটো স্থানীয় ভাষা সেই স্থানীয় ভাষাত কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল পঢ়া হ'ব লাগিব দশম শ্ৰেণী পৰ্যন্ত। নেক্সট আহিলে আদাৰ কোৱালিফিকেশ্যন। দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ লগে লগে তোমালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব আৰু চাইক্লিং মানে চাইকেল চলাব পৰা হ'ব লাগিব। আৰু যদি পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ইণ্ডিয়া পোষ্ট GDS online.gov এই ৱেবছাইটত গৈ অনলাইন কৰিব পাৰিবা। চিলেকশ্যন ক্ৰাইটেৰিয়াটো চোৱা এপ্লিকেণ্ট উইল বি শ্বৰ্ট লিষ্টেড ফৰ এনগেজমেণ্ট অন দ্য বেচিছ অফ ছিষ্টেম জেনেৰেটেড মেৰিট লিষ্ট। ইয়াত কোনো ধৰণৰ যিটো এক্সাম নহয় মানে কোনো ধৰণৰ পৰীক্ষা নাই, কোনো ধৰণৰ ইণ্টাৰভিউ নাই, মাত্ৰ মেৰিট লিষ্ট ইয়াত ওলাব পাৰ্চেণ্টেজ ৱাইজ। কথাটো মন কৰিবা। দ্য মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ্ড অন দ্য বেচিছ অফ মাৰ্কছ অবটেইন কনভাৰ্চন অফ দ্য গ্ৰেডছ পইণ্টছ টু মাৰ্কছ। বৰ্ডে যিটো দশম শ্ৰেণী পৰীক্ষা পাতে সেই পৰীক্ষাত যিটো মাৰ্কছ সেই মাৰ্কছটোৰ পৰাই কি কৰা হয় ইয়াত মেৰিট লিষ্ট প্ৰস্তুত কৰা হয়। ডকুমেণ্টছ কি কি লাগিব চোৱা মাৰ্কশ্বিট দিব লাগিব, আইডেণ্টিটি প্ৰুফ দিব লাগিব, কাষ্ট চাৰ্টিফিকেট, PWD হ'লে চাৰ্টিফিকেট দিব লাগিব, EWS দিলে চাৰ্টিফিকেট লাগিব, ট্ৰেন্সজেণ্ডাৰৰ চাৰ্টিফিকেট যিসকল সেইটো কেটেগৰীত পৰা, নেক্সট ডেট অফ বাৰ্থ প্ৰুফ চাৰ্টিফিকেট, মেডিকেল চাৰ্টিফিকেট। অনলাইন কৰিবা তেতিয়া তোমালোকৰ মোবাইল নাম্বাৰ লাগিব যিহেতু ভেৰিফাইড OTP ভেৰিফাইড কৰিব লাগিব, ইমেইল ID আৰু আধাৰ নাম্বাৰ আৰু ইনফৰ্মেশ্যন এবাউট দ্য বৰ্ড অফ দ্য ইয়েৰ অফ পাছিং মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন, স্কেন ফটো ইন JPG বা JPEG ফৰ্মেটত লাগিব আৰু স্কেন ছিগনেচাৰ লাগিব। এইখিনি তোমালোকৰ লাগিব। পে'মেণ্ট অফ ফিজটো সম্পৰ্কত তোমালোকে চোৱা যিসকল জেনেৰেলৰ তেওঁলোকে ফিজ দিব লাগিব 100 rupees। অৱশ্যে জেনেৰেলৰ হ'লেও মহিলাসকলে দিব নালাগে আৰু অন্যান্য SC ST আৰু PWD বা ট্ৰেন্সজেণ্ডাৰ এইসকলে কোনো ধৰণৰ ফিজ দিব নালাগে। ডাকঘৰৰ এই গ্ৰামীণ ডাক সেৱকৰ চাকৰিসমূহ এনেধৰণৰ যে যিসমূহ চাকৰি কৰিও তোমালোকে অন্য বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক চাকৰিৰ বাবে প্ৰস্তুতি চলাই থাকিব পাৰা। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে দশম শ্ৰেণী উত্তীৰ্ণ হৈছা, অন্যান্য যিকোনো ধৰণৰ কোৰ্চ কৰি আছা বা জেনেৰেল ডিগ্ৰী কোৰ্চো কৰি আছা সকলোৱে কিন্তু এই পদসমূহৰ বাবে অনলাইন কৰি থ'ব পাৰা। ধন্যবাদ।